তোমাৰ পৰা এটা কথা জানিবলগীয়া আছিলে। কি কথা? কিশোৰে যে জেঠাই ঘৰত থাকিবলৈ ললে কিয়? দেউতা খন্দেক কৰাটো ভাল আছে জানো? তেনেহলে দেউতাই মা আৰু ককা নোহোৱা কেছটো দুবছৰতে কিয় বন্ধ কৰি দিলে? পইণ্ট। তহঁত দুটা একে ন? দুটা মানে? মই তোৰ আৰু মন্দীপাৰ কথা কৈছো। কিয়? নহয় মানে অইন ছোৱালী হোৱা হলে বীণা শত্ৰু বুলি ভাবিলেহেঁতেন। মন্দীপাই ভাল বেয়া ভালকে বুজি পায় মা। হব, তোক চিনি পালে তোক বুজি পালেই হল, আনক বুজি নাপালেও কথা নাই। কিন্তু কি কিন্তু? বিয়াৰ পাছত যদি বোৱাৰীজনী দিল্লীত থাকেগৈ মানুহে বাৰু কোৱাকুই কৰিব নেকি? মা, সেই টপিকটোৰ নুলিয়াবা প্লিজ, সব কথা খেলি মেলি হৈ যাব। নাই নুলিয়াও, মানে মনলৈ কথাটো অহাৰ কাৰণে কলো। নাই, মনলৈও নানিবা, মন্দীপাই যদি গম পায় তাই খুব কষ্ট পাব। প্লিজ কৈছিলি দেখোন, তই বৰ কথা পাহৰো। মিছা কথাবোৰ মই পাহৰোৱে, সঁচা কথা ক, জেঠাই ঘৰত কিয় আছগৈ? বৰমাৰ গা বেয়া বাবেও কৈছোৱে। ফাঁকি দিছ? তই আমাৰ ঘৰ এৰি বৰমাৰ ঘৰত থকা কাৰণটো বেলেগ। নহয় অ, তেনেহলে খা মোৰ শপত আৰু ক যে তই মোক ফাঁকি দিয়া নাই। আরে মন্দীপা, তোমার কথাই পাতি আছিল হসা মহাসন। মন্দীপা, ইমান রাতি পয় যে? ইটস 10:30। ইয়ার সময়ের জ্ঞান থাকিলে হে। ঠিক আছে, তোমালকে কথা পাতা, মোর অকনমান কাম এটা আছে। মা, কথা এটা আছিলে। কি বাচ্চাৰ দৰে কামবোৰ কৰি আছো মাজ ৰাস্তাত? তেনেহলে জেঠাই মোক তেনেদৰে কিয় ক'লে? বৰমাৰ বয়স হৈছে, কৈছে আৰু কিবা কিবি। এতিয়াতো তাকেই ভাবি থাকিবি নেকি? বয়স হোৱাৰ বাবে কোৱা নাই, চিমিক মই জানো। চিমিয়ে কেনেবাকৈ তোক ঘৰৰ পৰা যাবলৈ কোৱা নাছিলতো? কি হ'ল, নক কিয়? তয়ো বাচ্চামীৰ দৰে কি কথাবোৰ কৈ থাকো, বৈ মোক কিয় ঘৰৰ পৰা উলিয়াব? কাৰণ চিমিক মই ভালদৰে জানো, নিজৰ বাহিৰে তাই কাকোৱে চিনি নাপায়। আৰে জীৱে তাৰ উদাহৰণ, তোৰ কথা মতেই মই চিমিৰ লগত ভাল হৈছিলো, তাই কেৰু লৈছিলো। মইতো মনে মনে সিদ্ধান্ত লৈ পেলাইছিলো। দাদা মন্দীপা, কি কথা? মোৰ কিন্তু ভয়হে লাগিছে জানা। আপোনালোকে ভয় খাবলগীয়া তেনেকুৱা কোনো কথা নাই, কিন্তু এওঁহে মোক গালি পাৰিব পাৰে। মই গালি পাৰিবলগীয়া এনেকুৱা কি কাম কৰিলে?
মই এক প্ৰকাৰ চাকৰিটো ৰিজাইন দিছো। কি? কিয়? মইতো মনে মনে সিদ্ধান্ত লৈ পেলাইছিলো। দাদা, সিমিক ডিভোর্স দিম বুলি তো পগলা হৈছ নেকি? আজিকালি লৰা ছোৱালীৰ দৰে কথা কৈছ, কথাই প্ৰতি ডিভোর্স। গিৰিয়েক ঘৈণীয়েকৰ সম্পৰ্ক এনেকুৱা নহয়। বৌয়ে যি কৰিছে তহঁতৰ ঘৰখন বচাবলৈ কৰিছে, মোক যদি উলিয়াইও দিছে তহঁতৰ ভাল ভৱিষ্যতৰ বাবে কৰিছে। মানে মই কথাটোহে কৈছো, বৌয়ে উলিয়াই দিয়া নাই মোক। দাদা, মোৰ দিল্লীলৈ যাবলৈ মন নাই। হঠাৎ দিল্লীলৈ যাবলৈ মন নোযোৱা হ'ল যে? চাওকচোন মা, জানি শুনিও কথাটো কৈছে। সৰুৰে পৰা মই অকলে আছোঁ, এতিয়া এখন ঘৰ পাইছোঁ, নিজৰ মানুহ পাম সামাজিকভাৱে, এই সকলোবোৰ এৰি মই অকলে অকলে দিল্লীত কেনেকৈ থাকিমগৈ? একদম ঠিক কথা, তুমি দিল্লীলৈ যাব নালাগে। দিল্লীলৈ নগ'লে চাগে চাকৰিটো মোৰ নাথাকিব, আৰু সেইবাবে মই ৰিজাইন দিম বুলি জনাই থৈ আহিছোঁ। কিন্তু মনদীপা, এই চাকৰিটো তোমাৰ পেচন আছিলে, আৰু এতিয়া তোমালোক মোৰ লাইফ। নালাগে তুমি চাকৰি কৰিব, আমি দুজনীয়ে মিলি ঘৰ চম্ভালিম। তোমাকতো বিয়নীৰ মেল মিলিবলৈ লগ এটাহে লাগে নহয় জানো? হওক দে বিয়নীৰ মেল, আমি ঘৰত থকা মানুহবোৰৰ কথা তহঁতে বাহিৰত থকাবোৰে কি বুজিবি ন? একদম। আৰু একো ক'ব নালাগে তই, মই বুজিব লগাখিনি বুজিলো। দাদা শুন না, দাদা মইতো মনে মনে সিদ্ধান্ত ল'লো, মনে মনে সিদ্ধান্ত ল'লো পেলাইছো, সিমিক ডিভোর্স দিম, সিমিক ডিভোর্স দিম, সিমিক ডিভোর্স দিম। মা, তোমাৰ মন বেয়া নেকি? নাইটো, তুমি পঢ়া। চাবা, এইবাৰ মই ৰোল নম্বৰ ১ হৈ তোমাৰ মন ভাল কৰিম। মাক দেখি এতিয়া মোৰ লাগিছে যে মোৰ ডিচিশ্যনটো কাৰেক্ট হয়। কিন্তু সময় যোৱাৰ লগে লগে যদি এই কাৰেক্ট ডিচিশ্যনটো ভুল যেন লগা হয় তেতিয়া? উঠৰ পৰা সতোন আছে বৃষ্টি, উঠৰ পৰা সতোন আছে বৃষ্টি, মোক চাকে সাসপেন্ড কৰি দিব, কিন্তু মোৰ আপত্তি নাই, মই ইয়াৰ পৰা কলকো নাযাওঁ। আজি তুমি ভাত আমাৰ ইয়াতে খাই যাব লাগিব, ৰবা মই ভাত ৰান্ধোগৈ। এক মিনিট, মই অলপ আগতে শুই উঠিছিলোঁ, তুমি মোক চাহ একাপ দিয়াৰ কথা আছিল, মনত আছেনে? আছে আছে, তোৰ কথা এতিয়া বাদ দে, এতিয়া সকলোবোৰ কথা আমাৰ বোৱাৰীৰ মতে চলিব, বুজিলি? মাক কিন্তু ইমান সুখী মই কেতিয়াও দেখা নাই। মাক দেখি এতিয়া মোৰ লাগিছে যে মোৰ ডিচিশ্যনটো কাৰেক্ট হয়। কিন্তু সময় যোৱাৰ লগে লগে যদি এই কাৰেক্ট ডিচিশ্যনটো ভুল যেন লগা হয় তেতিয়া? কি হল মা,
তোমার মন বেয়া নেকি নাইটু তুমি পড়া সাবা এবার মই রোল নাম্বার ওয়ান হই তোমার মন ভাল করিম পরীক্ষাত এক নম্বর দুই নম্বর কম বেশি হয়ে থাকিব মন ভালে না থাকিলে আজি মই টপ করি সুখী হব নোৱাৰিম আজি মই ইংরাজিত 25 পাইছো কাইলৈ তুমি কেমিস্ট্রি টপ করিবা এইবোৰ পৰীক্ষাই আমাৰ জীৱনটো হলাই নেপেলাই জীৱনটো হলাব আমাৰ ভিজনে তুমি জিকিব খোজাতকৈ সুখী হবলৈ খোজা তুমি কি হব খোজা কি কৰিব খোজা এইবোৰ যদি মন মগজত ভৰাই থোৱা মোৰ দৰে হাজাৰটা কিশোৰেও তোমাৰ একো কৰিব নোৱাৰে বাকী তোমাৰ কথা এক নম্বৰ দুই নম্বৰ এইবোৰ নাম্বাৰহে নাম্বাৰৰ কাৰণে কেতিয়াও নপঢ়িবা পঢ়িলে সদায় মনৰ পৰা পঢ়িবা তোমাৰ ছাবজেক্টটো তোমাৰ বিষয়টো সদায় শ্ৰদ্ধা কৰি পঢ়িবা প্ৰতিটো ছাবজেক্টে তোমাক জ্ঞান দিয়ে আৰু এই জ্ঞানবিলাকে আমাৰ জীৱনত সহায় কৰে আৰু নম্বৰটো এনেই আহে অ'কে মা তই আমার ঘর এরি বর্মার ঘর থাকা কারণ তো বেলা যে মানুষের মন মরি যায় সেই মানুষ থকা নথকা একই ভাইটি কি কারণে জেঠাই ঘর আছে গই মাক দোষী প্রমাণ করবলৈ কেস রিওপেনের এপ্লাই করে বর ভাল কাম করেছ বলে ভাবিছ সগৈ রিওপেন করে তো ভাল কাম করেছ বলে ভাবিছ কিন্তু মাক দোষী সজাবলৈ নহয় আসল দোষীক ধরা পেলাবলৈ উঠৰ পৰা খতুন আছে বৃষ্টি মা কি হল কি হয়েছে তোমার চাও আরে হাতখন দেখুন গরম কপালখনও গরম হয়ে আছে জ্বর উঠেছে তোমার সিমিক কেউ ইমান চুরিছা মই শুই আছিলো অলপ বহা আরে ভিতরলৈকে বলা ইয়াতে বহা কি হয়েছে তোমার গা বেয়া লাগিছে নাকি তুমি থাকুতে মোর গা বেয়া হব পারে নাকি যে মানুষের মন মরি যায় সেই মানুষ থকা নথকা একই ভাইটি কি কারণে জেঠাই ঘর আছে গই বলা বলা
মোৰ জ্বৰ উঠা নাই অ গাটো এনেই গৰম হৈ আছে তুমি বহাচোন মোৰ একো হোৱা নাই ভাল হৈ যাব তুমি মই জানো নহয় তোমাৰ জ্বৰ উঠিছে নে নাই বলা নাই উঠবা তোৰ লগত কথা অলপ আছিল মাহি মাৰ জ্বৰ এতিয়া অলপ ৰেষ্ট লওক পিছত কথা পাতিবা হ'বনে ডাঙৰ মানুহে কথা পাতিলে মাজত মাত মাতিবলৈ শিকাই পঠাইছে আশ্ৰমৰ পৰা ঝৰ্ণা তুমি কৈছিলা যে জেঠাই গা বেয়া ভাইটিও কৈছিলে জানাই যদি একেটা কথাকে কিয় সুধি আছা দিনৰ পৰা কাৰণ মই জানিবলৈ খোজো যে তুমি কিয় ভাইটিক ঘৰৰ পৰা যাবলৈ বাধ্য কৰিলা কি ভাবা তুমি লুকুৱাই ৰাখিলে মই কথাবোৰ জানিব নোৱাৰিম ভাইটিয়ে কেতিয়াও নকলেহেঁতেন যদি তাক মই পকাই পকাই কথাবোৰ নুসুধিলোহেঁতেন কিয় কিয় ঘৰৰ পৰা তাক খেদাই পঠিয়ালা কাৰণ এইখন ঘৰ আমাৰ আৰু আমাৰ ঘৰ আমাৰ মতে চলিব মোৰ মতে চলিব কিশোৰৰ মতে নহয় সিমিক পংখী সৰু ছোৱালী তই কিন্তু ডাঙৰ মাক দোষী প্ৰমাণ কৰিবলৈ কেছ ৰিঅ'পেনৰ এপ্লাই কৰি বৰ ভাল কাম কৰিছ বুলি ভাবিছ চাগৈ ৰিঅ'পেন কৰিতো ভাল কাম কৰিছ বুলি ভাবিছো কিন্তু মাক দোষী সজাবলৈ নহয় আচল দোষীক ধৰা পেলাবলৈ আৰু এইটো কথা মই মাকো কৈছো তই কলি আৰু মই মানি ল'ম তই মানি নললে সঁচাটো মিছা হৈ নাযায় পংখী তুমি অলপ সময় কাৰণে ককা ওচৰলৈ যোৱা যোৱা এতিয়া ক তই আচলতে কি ক'বলৈ আহিছিলি সে বৃষ্টি